জীবন সংগ্রামৰ যুঁজত অৱতীৰ্ণ হোৱা এগৰাকী যুৱক। আৰু যে যুৱকগৰাকী হৈছে বিশেষভাৱে সক্ষম। সৰুতে এটা দুৰ্ঘটনাত এখন ভৰি হেৰুৱাই এতিয়া যথেষ্ট কষ্টৰে জীৱন অতিবাহিত কৰিব লগা হৈছে এইগৰাকী যুৱকে। যিগৰাকী যুৱকে এখন ভৰিৰে ট্ৰেক্টৰ চলাই জীৱন নিৰ্বাহ কৰিব লগা হৈছে। সৰুতে মা দেউতাকক হেৰুৱাই নিথৰুৱা হৈ পৰা খাটমাউৰা এই যুৱকগৰাকী এতিয়া অকলশৰে বাস কৰে এটি পজাত। আৰু এই যুৱকগৰাকী নিজৰ জীৱন অতিবাহিত কৰিবৰ কাৰণে এখন ট্ৰেক্টৰ চলাই জীৱন অতিবাহিত কৰিছে। আৰু যি দুটকা দুপইচা ইনকাম হৈছে সেই টকাৰে জীৱন অতিবাহিত কৰিছে এইগৰাকী যুৱক দীপাংকৰ ৰাভাই। আৰু ঘৰত অকলশৰে বসবাস কৰা এই দীপাংকৰৰ সৈতে মই কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। তোমাৰ এই ভৰিখন এনেকৈ বেয়া হোৱা কিমান দিন হ'ল? যি পাওঁ একেবাৰে কাৰোবাক গাছ কাটিব লাগে, কাৰোবাক কিবা বোলে চব কৰি দিওঁ। আপোনালোকে দেখিবলৈ পাইছে এনেধৰণে নিজে ঘৰতে তৈয়াৰ কৰা কিছু সঁজুলিৰে এনেধৰণে জীৱন অতিবাহিত কৰিছে। চলাচল দৈনিক যি চলাচল তেখেতে কৰিব লগা হৈছে। আৰু জীৱন সংগ্ৰামত ব্ৰতী হোৱা এইগৰাকী দীপাংকৰ ৰাভাই যথেষ্ট কষ্ট কৰি দিন অতিবাহিত কৰিব লগা হৈছে। তেওঁৰ কোনো নাই, মাক দেউতাক শুকাইছে, ভৰি এখন বেয়া আপোনালোকে দেখিছে। এই জীৱন মানে জীয়াই থকাৰ কাৰণে তেওঁ ট্ৰেক্টাৰৰ পৰা আদি কৰি বিভিন্ন কাম মুঠতে যিকোনো কামত যদি মাতে হাজিৰা হিচাপে কৰে আৰু সেই পইচাৰে তেওঁ নিজে ৰান্ধি বাঢ়ি খায়। গতিকে চৰকাৰী কৰ্তৃপক্ষই হওক বা কোনোবা মন্ত্ৰী বিধায়কে যদি আমাৰ এই প্ৰতিবেদন বা এই বাতৰি চাই আছে, যদি চিকিৎসাৰ কিছু ব্যৱস্থা কৰে নিশ্চয় ভাল হ'ব। নিশ্চয় আমি সেইটো কামনা কৰোঁ। কোনোবাই যদি চৰকাৰৰ বিভাগৰ ফালৰ পৰা আহি তেওঁ এই কামটো কৰি দি দিয়ে তেতিয়াহ'লে তেওঁৰ জীৱনটোও ভাল হ'ব, আমাকো ভাল লাগিব। স্বাস্থ্য বিভাগে হওক বা কোনো মন্ত্ৰী বিধায়কে হওক দায়িত্ব লৈ যদি ব্যৱস্থা এটা যদি কৰি দিয়ে নিশ্চয়কৈ উপকৃত হ'ব দীপাংকৰ। আৰু জীৱনত বাকী সময়ছোৱাত যিধৰণে আগবাঢ়ি যাব লাগে তাত নিশ্চয়কৈ সহায়ক হ'ব।